নমস্কাৰ। বৰ্তমান কোভিড-19ৰ সংক্ৰমণৰ ফলত সৃষ্টি হোৱা জটিল পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত ৰাজ্যৰ পৰ্যটন ক্ষেত্ৰখনলৈ গভীৰ সংকট নামি আহিছে। সেয়েহে এই সন্দৰ্ভত আজি কিছু কথা জানিবলৈ কথা পাতিব বিচাৰিছো বজালীৰ ভট্টদেৱ বিশ্ববিদ্যালয়ৰ পৰ্যটন বিভাগৰ ভাৰপ্ৰাপ্ত মুৰব্বী অধ্যাপক অৰিন্দম তালুকদাৰ ডাঙৰীয়াৰ সৈতে। তালুকদাৰ ডাঙৰীয়াই ইতিমধ্যে বিভিন্ন ভ্ৰমণমূলক গৱেষণামূলক লিখনিৰ লগতে বিভিন্ন সজাগতামূলক পদক্ষেপ গ্ৰহণ কৰি ৰাজ্য পৰ্যটন ক্ষেত্ৰখনৰ উন্নয়নৰ দিশত এক উল্লেখযোগ্য অৱদান আগবঢ়াই আহিছে। নমস্কাৰ তালুকদাৰ ডাঙৰীয়া। নমস্কাৰ ছাৰ, যিহেতু আমি সকলোৱে গম পাইছো যে কোভিড-19ৰ সংক্ৰমণৰ এই জটিল সময়ছোৱাত সমগ্ৰ বিশ্বৰ লগতে ৰাজ্যৰ পৰ্যটন ক্ষেত্ৰখনলৈ কিদৰে সংকট নামি আহিছে, এই সন্দৰ্ভত ছাৰ আমি আপোনাৰ পৰা জানিব বিচাৰিম পৰ্যটন উদ্যোগটো পুনৰ কেনেদৰে ঠন ধৰি উঠিব পাৰে, আপুনি কিদৰে মতামত আগবঢ়াব? কোভিড-19ৰ সৃষ্টি কৰা যিটো ভয়ংকৰ পৰিৱেশ সেইটোৰ বিষয়ে আমি সকলোৱে অৱগত আৰু ই এক প্ৰকাৰ গোটেই পৰ্যটন উদ্যোগৰ ইক'চিষ্টেমটোৰ প্ৰতিয়ে ভাবুকিৰ সৃষ্টি কৰিছে। সকলো ইয়াৰ দ্বাৰা ক্ষতিগ্ৰস্ত হৈছে। কেনেদৰে পুনৰ ইয়াক উজ্জীৱিত কৰি তুলিব পাৰি সেইটো গোটেই এই ইণ্ডাষ্ট্ৰীটোৰ লগত জড়িত মানুহৰ কাৰণে এটা ডাঙৰ প্ৰত্যাহ্বান হৈছে। কিন্তু অপ্ৰিয় হলে এটা কথা সত্য যে এই প্ৰচেছটো আৰম্ভ হবলৈ আমাক আৰু সময় লাগিব, কিন্তু প্ৰচেছটো এদিন নিশ্চয় আৰম্ভ হব আৰু তেতিয়া আমি সম্পূৰ্ণ পৰিকল্পিতভাৱে কামবিলাক কৰিব লাগিব। ইতিমধ্যে বিশ্ব স্বাস্থ্য সংস্থাই এলানি কাৰ্যসূচী লৈছে। পৰ্যটনৰ ক্ষেত্ৰত জড়িত হৈ থকা নীতি নিৰ্দেশনা প্ৰস্তুত কৰা আটাইতকৈ যিটো ডাঙৰ সংস্থা বিশ্ব পৰ্যটন সংস্থা, তেওঁলোকেও ইয়াৰ ক্ষেত্ৰত যথেষ্ট এডভাইজৰি উলিয়াইছে আৰু আমি ভাবো যে বৰ্তমান সময়ত ৰাষ্ট্ৰীয় পৰ্যায়ত বা ৰাজ্যিক পৰ্যায়ত কিছুমান কথা চিন্তা কৰিব লাগে। আগৰ নিচিনাকে কথাবিলাক ভাবিলে নহব। এতিয়া পৰিৱৰ্তিত পৰিস্থিতিত আমি পৰ্যটনৰ সামগ্ৰীবিলাকতো বৈচিত্ৰতা আনিবলৈ চেষ্টা কৰিব লাগিব, প্ৰচাৰ কৌশলৰ ক্ষেত্ৰতো আমি ভেৰাইটি আনিব লাগিব। তাৰপিছত আটাইতকৈ জৰুৰী হব বৰ্তমান প্ৰেক্ষাপটত ডিজিটেলাইজেশ্যন। আমি ই টিকেটিং, ই বুকিং বা এই কথাবিলাক কওঁ বা কিছু কিছু ক্ষেত্ৰত আমি ইয়াক প্ৰয়োগো কৰোঁ আৰু এই ডিজিটেল প্ৰক্ৰিয়াটো পৰিচালনা কৰিবৰ কাৰণে আমাক লাগিব কাৰিকৰী শিক্ষাৰে শিক্ষিত মানৱ সম্পদ। ঠিক তেনেদৰে আমি আশা কৰিম যে ভাল দিন আহিব, স্থানীয় পৰ্যায়তে মানুহক অলপ ফুৰা চকাৰ প্ৰতি আগ্ৰহী কৰিব লাগিব। ছিংগাপুৰত তেনে ব্যৱস্থা আছে, কৰ্ণাটকেও এই কামটো কৰিছে, জিলাৰ ভিতৰতে ফুৰক, এখন জিলাৰ পৰা আন এখন জিলালৈ যাওক, তাৰপাছত ৰাজ্যখনৰে কিছুমান ঠাইলৈ যাওক। শিৱসাগৰৰ মানুহজনে শুৱালকুছিৰ বস্ত্ৰ উদ্যোগটো চাওক, গুৱাহাটীৰ মানুহজনে উল্টা পানীৰ পখিলাকিটা চাওক। আমাৰ এনেকুৱা অজস্ৰ অসমত ঠাই আছে স্থানীয় পৰ্যায়ত, সেইবিলাকত আমি পৰ্যটন উদ্যোগ বিকাশৰ কাৰণে কাম কৰিব পাৰোঁ। ঠিক তেনেদৰে আমি ইয়াৰ পিছৰ পৰ্যায়ত আমি নৰ্থ ইষ্টৰ উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ৰাজ্যলৈ মানুহক লৈ যাব পাৰোঁ মানুহ ফুৰাৰ কাৰণে। কভিড উত্তৰ পৰিস্থিতিত কভিডটো শেষ হৈ যাব বুলি মই ধৰি কৈছো যে আমাৰ কাৰণে আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ব ঘৰুৱা পৰ্যটন, যাক আমি ডমেষ্টিক টুৰিজিম বুলি টুৰিজিমত কওঁ। বিদেশী পৰ্যটনৰ ক্ষেত্ৰখনো আকৌ মুকলি হ'ব, কিন্তু সেইটোৰ কাৰণে আমি কিছুদিন ৰ'ব লাগিব। অসমৰ প্ৰাকৃতিক আকৰ্ষণসমূহৰ কাৰণে মানুহক ফুৰা চকাৰ কাৰণে আমি প্ৰচাৰ চলাব লাগিব। ইয়াৰ লগতে আমাৰ আজিকালি এটা নতুন ট্ৰেণ্ড টুৰিজিমত আমি দেখা পাওঁ, এইটো হৈছে এন্থ্ৰপলজিকেল এপ্ৰ'চ টু টুৰিজিম, যিটো নৃগোষ্ঠীয় পৰ্যটন। আমাৰ বিভিন্ন জাতি জনজাতি কিন্তু জীৱন্ত সংস্কৃতি, কেৱল এটা ঠাইলৈ গৈ দুখন ফটো উঠি এতিয়া পৰ্যটক ঘূৰি নাহে। আমাৰ ৰাস্তা ঘাট ভাল হৈছে, এতিয়া ৰোড ট্ৰিপ যিটো স্থলপথেৰে বিভিন্ন ঠাইলৈ ভ্ৰমণ কৰাৰ ব্যৱস্থা, আজি এখন ব্যৱসায়িক যান বাহনত গৈ পৰ্যটক এজনে নিজৰ গাড়ীৰে কোনোবা এটা ঠাইলৈ গৈ পেলাই ভাল পাব। চাইকেল চলোৱাৰ প্ৰতি, মাৰাথন দৌৰৰ প্ৰতি, গাঁও ফুৰিবলৈ যোৱাৰ প্ৰতি, এইখিনি কথাত আমি বিশেষভাৱে গুৰুত্ব দিম। সকলোৱে মিলি যদি এটা পৰিকল্পিত ব্যৱস্থাৰ কথা চিন্তা কৰোঁ আৰু এই সংকটৰ নিশ্চয় আমি মোকাবিলা কৰিব পাৰিম আৰু উদ্যোগটো নিশ্চয় এদিন সোনকালেই হয়। নিশ্চয় এইখিনিতে জানিব বিচাৰিম যে যিসকল উদ্যোগৰ লগত জড়িত ব্যক্তি তেওঁলোক ইতিমধ্যে হতাশাত ভুগিছে, কিন্তু তেওঁলোকে কিদৰে আগবাঢ়ি আহিব লাগিব এটা বাৰ্তা যদি আপুনি আগবঢ়ায়। বাৰ্তা দিব পৰাকৈ মোৰ ইমানখিনি দক্ষতা নাই, তথাপিও মই যিটো ফিল কৰিছো, মই নিজে এজন অত্যন্ত ইতিবাচক ব্যক্তি আৰু মই তেখেতসকলৰ আজি যি ক্ষতি হৈছে তাৰ প্ৰতি সম্পূৰ্ণ সমমৰ্মিতা প্ৰকাশ কৰি মই তেখেতসকলক অনুৰোধ কৰিব খুজিছো, তেখেতসকলে ধৈৰ্য ধৰক আৰু ইতিবাচক দৃষ্টিভংগীৰে এই সংকটটোৰ মোকাবিলা কৰিবলৈ চেষ্টা কৰক। তেখেতসকলে নিজৰ মাজত নিশ্চয় আলোচনা কৰিছে আৰু আলোচনা বিলোচনা কৰক, তেওঁলোকৰ বিশেষজ্ঞ ব্যক্তিৰ লগত তেওঁলোকে পৰামৰ্শ কৰক, ৰাজ্যিক পৰ্যায়ত কি হৈ আছে, পৃথিৱীত কি হৈ আছে, সকলোখিনি কথা আলোচনা কৰি তেওঁলোকে এক ৰণকৌশল নিৰ্ধাৰণ কৰক আৰু আশা কেতিয়াও তেওঁলোকে এৰিব নালাগে। প্ৰতিষেধক
ধৰক টিকা ওলাব আমালৈ সুদিন ঘূৰাই আনিব তেতিয়া কিন্তু তেওঁলোকৰ কাৰণে ডাঙৰ দায়িত্ব আহি পৰিব আৰু এতিয়াৰ পৰাই তেওঁলোকে এই কথাটোত গুৰুত্ব দিব লাগিব যে পৰ্যটকসকলৰ বা ভ্ৰমণকাৰীসকলৰ সেই আগৰ আত্মবিশ্বাসটো কেনেদৰে তেওঁলোকে ঘূৰাই আনিব পাৰে ইয়াৰ বাবে কিন্তু তেওঁলোকে পৰ্যটকসকলক এটা চাফ চিকুণ বীজাণুমুক্ত নিকা মানদণ্ড বিশিষ্ট সেৱা প্ৰদানৰ নিশ্চিতি প্ৰদান কৰিবই লাগিব কোৱালিটিৰ ক্ষেত্ৰত কোনো কম্প্ৰমাইজ নকৰে আৰু এটা আমি অতি সুন্দৰ সুযোগ পাইছো যে আমি এতিয়া চাফ চিকুণতাৰ প্ৰতি অধিক সচেতন হ'ব পাৰিম আৰু আমাৰ ঠাইবিলাক নিকা কৰিব পাৰিম যিটো স্বচ্ছ ভাৰতৰ কথা চলি আছে কাম হৈ আছে সেইটো আৰু অধিক সফলতাৰে আমি এতিয়া কৰাৰ কাৰণে আমাৰ হাতত এটা সোণালী সুযোগ আহি পৰিছে হয় হয় নিশ্চয় আমি সকলোৱে আশা কৰিছো এনেকুৱা এটা সোণালী দিন পুনৰ ঘূৰি আহক এইখিনিতে বেলেগ এটা কথা আপোনাৰ পৰা জানিব বিচাৰিম হয় কেৰিয়াৰ হিচাপে অসমত পৰ্যটনৰ সম্ভাৱনা কিমান বুলি অনুভৱ কৰে এই সংকটখিনি মোচন হোৱাৰ পাছত আৰু এই দিশত ভট্টদেৱ বিশ্ববিদ্যালয়ৰ উদ্যমসমূহৰ বিষয়ে আমি কিছু কথা জানিব বিচাৰিম আপোনাৰ পৰা চাওক পৰ্যটনৰ কেৰিয়াৰৰ সম্ভাৱনা সদায় আছে কিন্তু সম্ভাৱনাক আমি সুযোগলৈ ৰূপান্তৰ কৰিব লাগিব নহয় জানো গতিকে অসমত পৰ্যটন ক্ষেত্ৰৰ উন্নয়নৰ কাৰণে বহুত কাম হৈছে এই শিক্ষা কিন্তু পৰ্যটন শিক্ষা যথেষ্ট চালুকীয়া অৱস্থাত আছে যিখিনি ল'ৰা ছোৱালীয়ে এই শিক্ষা গ্ৰহণ কৰিছে তেওঁলোকে ইয়াত কৰ্মত নিয়োজিত হোৱাৰ সুযোগ সুবিধা লাভ কৰিছে এতিয়া এটা সংকট আহিছে এইটো বেলেগ কথা সেইটো আঁতৰি যাব গতিকে এইটো এটা কেৰিয়াৰ হিচাপে বহুত ছাত্ৰ ছাত্ৰীয়ে লৈছে যি ঐতিহ্যমণ্ডিত বজালি কলেজ আছিলে যোৱা বছৰৰ পৰা ভট্টদেৱ বিশ্ববিদ্যালয় হৈছে 2001 চনৰ পৰা পৰ্যটন বিষয়টো বিশ্ববিদ্যালয় অনুদান আয়োগৰ পৃষ্ঠপোষকতাত এটা বৃত্তিমুখী বিষয়ৰূপে চলি আছে আৰু বৰ্তমান ইয়াক উত্তৰণ ঘটাই আমি এক ঐচ্ছিক বিষয় কৰিছো আমি এই বছৰৰ পৰা ভট্টদেৱ বিশ্ববিদ্যালয় পৰ্যটন শিক্ষাৰ বাবে এটা এবছৰীয়া স্নাতকোত্তৰ ডিপ্লমা পাঠ্যক্ৰমৰ প্ৰৱৰ্তন কৰিছো হয় শেষত আৰু এটা কথা আপোনাৰ পৰা জানিব বিচাৰিম যে পৰ্যটন ক্ষেত্ৰত আমাৰ শিক্ষাৰ্থীসকলক কেনেদৰে আকৰ্ষণ কৰিব পৰা যায় বুলি আপুনি ভাবে নানা দেশ চালে নানা কথা শিকিব পাৰি আমি কওঁৱেই গতিকে ছাত্ৰ ছাত্ৰীসকলক কোমল বয়সতে সৰু বয়সৰ পৰাই ভ্ৰমণৰ প্ৰতি উৎসাহী কৰিব লাগে নিৰাপদে নিৰ্বিঘ্নে তেওঁলোকক যাতে ফুৰাব পাৰি তাৰ কাৰণে আজিকালি চৰকাৰে বিভিন্ন আঁচনি লৈছে তেনে আঁচনিবিলাকৰ বিদ্যালয়সমূহে সুযোগ সুবিধা গ্ৰহণ কৰি ছাত্ৰ ছাত্ৰীসকলক সৰুৰে পৰা এটা ভ্ৰমণ পিয়াসী মন গঢ়ি তোলাৰ কাৰণে চেষ্টাত ব্ৰতিব লাগে তাৰপিছত আহে আপোনাৰ পৰ্যটনৰ আনুষ্ঠানিক শিক্ষা দিয়াৰ কথা এতিয়া মই কিছুমান ঠাইত জানো অসমত নহয় যে তাত স্কুল পৰ্যায়ৰ পৰাই পৰ্যটনৰ শিক্ষা দিয়া হয় আৰু আমি বিচাৰো যে এইটো এটা পূৰ্ণাংগ ঐচ্ছিক বিষয়ৰূপে পৰ্যটনৰ স্নাতক পাঠ্যক্ৰম চৰকাৰে খোলাৰ ব্যৱস্থা কৰক ঠিক তেনেদৰে স্নাতকোত্তৰ পৰ্যায়তো ডিগ্ৰী পাঠ্যক্ৰমৰ ব্যৱস্থা কৰক যিসকলে পৰ্যটন শিক্ষাৰ প্ৰতি আগ্ৰহী যে যাৰ এটা ভ্ৰমণ পিয়াসী মন থাকে স্বাৱলম্বী হোৱাৰ প্ৰতি আগ্ৰহী এই শিক্ষাৰ প্ৰতি আগবাঢ়ি অহাটো উচিত বুলি ভাবো ধন্যবাদ ছাৰ বহুতখিনি কথা আপোনাৰ পৰা জানিব পাৰিলো আমি আগলৈও আকৌ আপোনাৰ লগত যোগাযোগ কৰিম ময়ো আপোনালোকক আটাইকে আন্তৰিক কৃতজ্ঞতা জনাইছো ধন্যবাদ ছাৰ